বৰষুণ চক কিমান জোৰ বৰষুণ দি আছে। Welcome back to my brand new vlog. আৰু এতিয়া টাইমটো কিমান হৈছে আপোনালোকক দেখাই আছো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ। এয়া চক সময় চক 3:22 29 তাৰিখ শনিবাৰ। তো ভিডিঅ'টো ইমানখিনিৰ পৰা আৰম্ভ কৰি দিছোঁ। দেখিছে কেনেকুৱা বৰষুণ বাহিৰত দেখাই দিছোঁ অলপ। এয়া দেখিছে নন ষ্টপ বৰষুণ দি আছে, কিন্তু আমাৰ কামো নন ষ্টপ চলি আছে, ৰখা নাই। গতিকে সকলোৱে কাম কৰি গৈ আছে। এতিয়া আমাৰ খনন কাৰ্য চলি আছে, গতিকে অলপ দৃশ্যসমূহ দেখাবলৈ চেষ্টা কৰিম। আৰু আপোনালোকে সুধি আছিলে কৈ আছিলে যে ITI নোহোৱাকৈ ৰৌষ্টাবট বা হেল্পাৰ সোমাবলৈ পাৰিম নে নোৱাৰিম। তো ইয়াৰ বিষয়ৰ ওপৰত অলপ ক'বলৈ চেষ্টা কৰিম। গতিকে ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকক। বলক আৰম্ভ কৰি বৰষুণ চক কিমান জোৰ বৰষুণ দি আছে। লাইটৰ পোহৰত দেখালেহে আপোনালোকে গম পাব কিমান বৰষুণ দি আছে। নন ষ্টপ দি আছে, অলপো ৰখা নাই। আৰু এইফালে আমাৰ খনন কাৰ্য চলি আছে, দেখিছে পাইপ গৰি আছে আৰু পৰিৱেশটো। আৰু আমি এনেকৈ কামবিলাক কৰি গৈ আছোঁ। ৰ'দ বৰষুণ চিন নাই, আমি এনেকৈ কাম কৰিব লাগিব। দেখিছে পৰিৱেশটো অলপ পৰিৱেশটো বাহিৰত আন্ধাৰ হৈ আছে। আৰু আজিকালি এতিয়া এনেকুৱা দিনত 4:30 বজাতে আৰু পোহৰ হৈ আৰু অলপ অলপ পোহৰ হৈছে, কেমেৰাত ধৰা নপৰে। গুড ইভিনিং গাইজ। আৰু দেখিলে কালি ভিডিঅ'টো ইমানখিনিতে সমাপ্ত কৰিবলগীয়া হ'ল, গতিকে আজি আকৌ আৰম্ভ কৰি দিছোঁ। আৰু আপোনালোকৰ কমেণ্টটো ৰিপ্লাই দি দিছোঁ, যিখন থাম্বনেইল চাই ভিডিঅ'টো আপোনালোকে চাবলৈ আৰম্ভ কৰিছে। মানে কি হয়, ITI নহ'লে ৰৌষ্টাবট বা হেল্পাৰ সোমাব পাৰি নে নোৱাৰি। কি হয়, আপুনি যদি ITIখন কৰি লয় তেতিয়াহ'লে ওপৰলৈ যাবলৈ সুবিধা হয়। মানে কি হয়, প্ৰমোশ্যন পাবলৈ পটককৈ প্ৰমোশ্যন পাবৰ কাৰণে দিগদাৰ হয়, সুবিধা হয় মানে ITIখন যদি থাকে। সেইকাৰণে ITIটো কৰি লোৱা কৰি ল'লে ভাল হয়। আৰু যিসকলৰ ITI নাই তেওঁলোকেও চিন্তা কৰিবলগীয়া কোনো কথা নাই। তেওঁলোকেও এজ এ ৰৌষ্টাবট বা হেল্পাৰ হিচাপে ৰিগত সোমাব পাৰিব, কোনো প্ৰব্লেম নাই। কিন্তু পাছত প্ৰমোশ্যনৰ কাৰণে হ'লে আকৌ উলিয়াবলগীয়া হয়, পাছত হ'লেও উলিয়াবলগীয়া হয়। সেইটোৱে প্ৰব্লেম হয়। প্ৰথমবাৰ থাকিলে মানে কোনো ধৰণৰ প্ৰব্লেম নহয়। আৰু গতিকে যিসকলে চিন্তা কৰি আছে যে মোৰ ITI নাই, ৰিগত সোমাব পাৰিম নাই, হেল্পাৰ হিচাপে সোমাব পাৰিম নাই বুলি, তো তেওঁলোকক মই খোলাখুলিকৈ কওঁ তেওঁলোকে ৰিগত জইন কৰিব পাৰিব কোনো ধৰণৰ ITI নোহোৱাকৈ। কিন্তু মেট্ৰিক পাছ হ'লে ভাল হয়। মেট্ৰিক পাছ কৰিলে আৰু আজিকালি জানেই আৰু মেট্ৰিক পাছ নহ'লে কোনো কামেই নহয় বুলি। গতিকে মেট্ৰিক পাছ হ'লে ভাল হয়। তো এই কমেণ্টটোৰ আপোনালোকৰ বা প্ৰশ্নটোৰ ক্লিয়াৰ হ'ল বুলি ভাবিছোঁ, বুজি পালে বুলি ভাবিছোঁ। গতিকে আপোনালোকে এনেধৰণে কমেণ্টবিলাক কৰি থাকিব। আৰু বাহিৰত এয়া বৰষুণ দিবলৈ ক'লা মলা কৰিলেই কি কৰিব। আৰু আজি প'ল আউট আছে, একদম তিতিবুৰি কৰিব লাগিব, উপায়তো নাই। আমাৰ যিমান ৰ'দ দিলেও যিমান বৰষুণ দিলেও কাম কৰিব লাগিব। গতিকে ভিডিঅ'টো চাই থাকক। আৰু কিবা যদি ইয়াত ডাউট আছে সেইটো কমেণ্ট কৰি জনাব। চাই থাকক ভিডিঅ'টো। এতিয়া ডিউটিলৈ যাওঁ, মিটিং চিটিং কৰিব লাগে, দেৰি হৈ যাব নহ'লে। তো গাইজ এতিয়া ডিউটিলৈ আহিলোঁ। আৰু ডিউটিত এতিয়া আমাৰ হৈ আছে পুলিঙত, মানে পাইপবিলাক উলিয়াই আছে। তাৰপিছত বিটটো চেঞ্জ কৰি বেলেগ নতুন জাল বিট দিব আৰু বেলেগ টুলবিলাক পঠিয়াব। গতিকে চলি আছে আৰু কাম। আৰু আপোনালোকে কৈছিল যে ITI নহ'লে সোমাব পাৰি নাই। তো ITI নোহোৱাকৈ সোমাব পাৰি বুলিও কৈছিলোঁ। আৰু প্ৰায় ৰিগতে ITI নোহোৱাকৈ ল'ৰাবিলাক সোমাই আছে। মাজে মাজে কাম কৰিবলগীয়া আছে, সেইকাৰণে কণ্টিনিউৱাছলি ভিডিঅ'বিলাক বনাব পৰা নাই। তো বুজি পাইছে আপোনালোকে। মানে আপোনালোকে এনেকৈ ভাবি নল'ব যে ITI নাই মই ৰিগত কাম কৰিব নোৱাৰিম, এনেকৈ বুলি ভাবি নল'ব। প্ৰায়বিলাক ৰিগত মতে আইটিআই নথকা ল'ৰাই কাম কৰি আছে। কিন্তু এটাই প্ৰব্লেম হয়, যেতিয়া আমি আপুনি প্ৰমোশ্যন পাব ল'ব তেতিয়া আইটিআই চাৰ্টিফিকেটখন যেতিয়া দৰকাৰ হয় তেতিয়া উলিয়াবলগীয়া হয়। সেইকাৰণে যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে বা মেট্ৰিক পাছ কৰিছে তেওঁলোকে আইটিআই চাৰ্টিফিকেটখন উলিয়াই লওক, আইটিআই কৰি লওক, তেতিয়া বহুখিনি সুবিধা হয়, পাছলৈ কোনো প্ৰব্লেম নাথাকে। তো এনেকৈ মাজে মাজে ভিডিঅ'বিলাক দি থাকিম, আপোনালোকক মানে কামো কৰি আছোঁতো, ফোনটো একেবাৰে চাই থাকিব পৰা নাই বা চাই থাকিব নোৱাৰোঁ। এই কামৰ টাইমত যিখিনি সময় পাওঁ সেইখিনি সময়ত আপোনালোকক ভিডিঅ'বিলাক দিবলৈ চেষ্টা কৰিছোঁ, বনাবলৈ চেষ্টা কৰি আছোঁ। চাই থাকিব, মই ভিডিঅ' এনেকৈ বনাই